দূৰ বহু দূৰৰ পৰা আহে তেওঁৰ মাত মাতষাৰে মোৰ শুই থকা কান্দোনটোক জগায় তেওঁৰ বাবে ব্যাকুল কৰায় মাতষাৰ ঘূৰিবলৈ ধৰে মোৰ ভিতৰত তেজ হৈ তেওঁৰ মাতষাৰ মাত হোৱাৰ আগতে আছিল নে নদীৰ সোঁতত উপত্যকাৰে বলা বতাহত পক্ষীৰ কলৰৱত বৰষুণত ক'ৰ পৰা কেনেকৈ বুটলিলে তেওঁ অমৃত মাতষাৰ মোৰ জীৱনে ঢুকি নাপায় তেওঁক কাৰণ তেওঁ পৰখিব নোৱাৰাকৈ সুন্দৰ নিজৰ বেহুলৈ টানি আনিব নোৱাৰাকৈ তেওঁ অপ্ৰমত্ত বাঁহী বাদন কেৱল এটা মাতেৰে চুই চাব পাৰোঁ তেওঁক চাব পাৰোঁ চকু মুদি ভাল পাব পাৰোঁ শিশুৰ দৰে অথচ তেওঁৰ বাবে মই তৃণ মাথোন তেওঁৰ সাধনাত ভাৱনাত মই নাই সৃষ্টিত নাই আনকি তেওঁৰ সাহচৰ্যৰ স্বপ্নতো নাই তথাপি মই যি থাকোঁ তেওঁৰ মাতষাৰকে লৈ